প্ৰচণ্ড গৰমে দহিছে মহানগৰবাসীক। পাৰাস্তম্ভই চুইছেগৈ 40 ডিগ্ৰী চেলচিয়াছ পৰ্যন্ত। গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ পথৰ কাষত নেমুৰ পানী, ডাবৰ পানী, কুঁহিয়াৰৰ ৰস, ঠাণ্ডা পানীয়ৰ সোৱাদ লৈছে বহুতে। গৰমটো 2 এদিন এদিনটো বেছিয়ে হৈছে, বহুত গৰম পাইছোঁ। বহুত গৰম হৈছে। ক'ৰ পৰা আহিছে? গুৱাহাটী। মোৰ ধেমাজি হয়। ধেমাজি হয়। তাতকৈ ইয়াত গৰমটো বেছি পাইছে নাই? নাই, ইয়াত অলপ বেছি, কাৰণ আমাৰ ধেমাজি পিনে প্ৰকৃতিটো অলপ গছ গছনি বেছি ন, সেইটো কাৰণে আমাৰ তাত গৰমটো ইমান প্ৰভাৱ নাপায়। গৰম বহুত পাইছোঁ, আমাৰ ধেমাজিত ইমান গৰম নহয় আৰু, সেইটোৱে আৰু। ইমান গৰম ভাবিছোঁ ইয়াত আহি পিনে বহুত অশান্তি লাগি গৈছে আৰু। প্ৰচণ্ড গৰমৰ পৰা পৰিত্ৰাণৰ উদ্দেশ্যে একাংশই ঢাপলি মেলিছে প্ৰকৃতিৰ মাজলৈ। পাহাৰৰ পৰা নামি অহা নিজৰাৰ পানীৰে গা ধুই শীতল কৰিছে নিজৰ দেহা। এই দৃশ্য ডিমৰিয়াৰ খেত্ৰীৰ টেঘেৰীয়া জলপ্ৰপাতৰ। ভিন্ন প্ৰান্তৰ লোকে এনেদৰে ভিৰ কৰিছেহি টেঘেৰীয়া জলপ্ৰপাতস্থলীত। সমান্তৰালভাৱে লগে ভাগে খাইছে তৃপ্তিৰ এসাঁজ। यहाँ का वेदर असम बहुत ही गर्मी है, लेकिन यहाँ बहुत ही क्या थोड़ा बिट कूलर हियर एज कम्पेयर टू सोनापुर। कैसा लग रहा है यहाँ? अच्छा है, धुनिया, खूब गरम, गरमों का भल लगे। प्रचंड गरम केवल मानुहे नहय जीव जंतुर अवस्था काहिल हुइसे। উত্তৰ গুৱাহাটীত 38 ডিগ্ৰী তাপমাত্ৰাত ঘাঁহ খাবলৈ এৰি গছৰ ছাঁত জিৰণি লৈছে গৰু ছাগলীয়ে। আনহাতে উৎকট গৰমৰ বাবেই জনশূন্য হৈ পৰিছে কৰিমগঞ্জ চহৰৰ ৰাজপথ। আন দিনৰ দৰে ৰাজপথত নাই কোনো ট্ৰেফিক জাম। গৰমত ৰাজ্যবাসী অতিষ্ঠ কৰি তুলিছে, যদি দেখা যায় কৰিমগঞ্জৰ এই ৰাজপথ, কৰিমগঞ্জৰ ৰাজপথত কিন্তু ইয়াতে কিন্তু ব্যাপক ট্রাফিক জাম থাকে। বেলেগ দিনত সাধারণ দিনত কিন্তু ইয়াতে চলাচল করা টাফ হয়ে যায়, কিন্তু যদি আজি দেখা যায় আজি কিন্তু প্রায় এই যে পটকন প্রায় উখা হয়ে আছে। গরমর প্রকোপত তামুলপুর জেলাত নানা রোগত আক্রান্ত হয়েছে রাইজ। নাগরিজুলি আদর্শ চিকিৎসালয়ত এজমা, ডায়েরিয়াত আক্রান্ত শিশু বৃদ্ধা চিকিৎসকর কাষ চাপিছে। চিকিৎসালয়খনৰ জ্যেষ্ঠ চিকিৎসক ডাক্তৰ চেমুৱেল সৰকাৰ আৰু ডাক্তৰ মনোহৰ দাসে এই গৰমত ৰাইজক যথেষ্ট পৰিমাণৰ বিশুদ্ধ পানী খোৱাৰ লগতে ডাবৰ পানী, ORS আদি খাবলৈ পৰামৰ্শ আগবঢ়াইছে। আৰু বিশেষকৈ স্কুলীয়া ছাত্ৰ ছাত্ৰীক বৰফ, কল্ড ড্ৰিংকছ আদি নাখাবলৈ পৰামৰ্শ চিকিৎসকৰ। ধূলিবালিৰ কাৰণে আপোনাৰ এজমা বেমাৰ অলপ বৃদ্ধি পাইছে, আৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত অলপ পায়খানা ধরনের বেমার অল্প বাড়িছে, ডায়েরিয়া, ডিহাইড্রেশন হয়ে, আর স্কুলের ছাত্র ছাত্রীবর পানি চানি অল্প কমকে খাওয়া গেছে গরমের কারণে, সেখানে আপনার ডিহাইড্রেশন হয়ে বেহুশ হয়ে আমার স্কুলের আমার মেডিকেললৈ আহা গৈছে। স্কুল বিলাকৰ ওচৰত একদিন গরমের সুবিধা লয় কিছু মানে বরফ সরফ এনেকুৱা বিলাক বিক্রি কৰিছে, যিবিলাক নেকি হাইজেনিক নহয়, তার কারণে আমি সজাগ হব লাগিব আৰু মাষ্টৰ শিক্ষকখিনি সজাগ হব লাগিব। উৎকট গৰমৰ বাবে প্ৰাদুৰ্ভাৱ ঘটিছে বিভিন্ন ৰোগৰ, বিশেষকৈ শিশুসকলৰ গাত দেখা দিছে ভিন্ন ৰোগে। এই সময়ত অতিপাত গ্ৰীষ্ম প্ৰবাহৰ ফলত উদ্ভৱ হ'ব পৰা ৰোগৰ পৰা কিদৰে ৰক্ষা কৰিব পাৰি শিশুটিক, সেই সন্দৰ্ভত নলবাৰী চিকিৎসা মহাবিদ্যালয়ৰ শিশু ৰোগ বিশেষজ্ঞ ডাক্তৰ গকুল পাটোৱাৰীয়ে দিছে পৰামৰ্শ। এইকেইদিনত আমাৰ ধৰক ডায়েৰিয়া পেচেণ্ট বা ভাইৰেল বিভাগ কাহ চৰ্দি এইবিলাক অলপ বেছি পাই আছোঁ, আৰু এইবিলাক আমাৰ কিছুমান ক্ষেত্ৰত ভৰ্তিও হৈ আছে, তেওঁলোকক চিকিৎসা দি থকা হৈছে। শীতল পানীয় বুলি ক'লে ধৰক আমি বাহিৰত যিবিলাক ধৰক ৰোড ছাইডত যিবিলাক বনাই দিয়ে এইবিলাক আমি নোখোৱাই কাৰণ। প্ৰচণ্ড গৰমৰ বাবেই সামাজিক মাধ্যমত আৰক্ষী সঞ্চালক প্ৰধান জিপি সিঙৰ এক বিশেষ আহ্বান। এই প্ৰচণ্ড গৰমৰ সময়ত আপোনাৰ ঘৰ, কাৰ্যালয়, বাণিজ্যিক প্ৰতিষ্ঠান আদিৰ সমীপত কৰ্তব্যৰত আৰক্ষীৰ লোকসকলক অনুগ্ৰহ কৰি পিয়াহৰ পানীটুপি যোগান ধৰক। আমি আমাৰ আৰক্ষীৰ লোকসকলকো নিজাববীয়াকৈ খোৱাপানীৰ বটল লগত ৰাখিবলৈ জনাইছোঁ। প্ৰয়োজন সাপেক্ষে এই খোৱাপানীৰ বটলসমূহ আপোনালোকে পুনৰ ভৰ্তি কৰি দিয়াৰ ব্যৱস্থা কৰিলে আমি বাধিত হওঁ। আৰক্ষীৰ লোকসকলৰ প্ৰতি আগবঢ়োৱা মানৱীয় সহযোগিতাৰ বাবে অসম আৰক্ষী আপোনাসকলৰ ওচৰত চিৰকৃতজ্ঞ হৈ ৰ'ব।
টুইটযোগে এই আহ্বান আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ। ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।